আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ মই শ্ৰদ্ধাৰ দ্বিজেন্দ্ৰমোহন শৰ্মাদেৱৰ ৰচনা আৰু শ্ৰদ্ধাৰ চাৰু গোহাঁইদেৱৰ কণ্ঠৰ সংগীতেৰে এই খুব সুন্দৰ গীত জিলমিল জুন জলে কপালত। এটি পুৰণি গীত মোক কেইজনমান ভিউৱাৰে বহুদিনৰ আগতেই কৈছিল এই গীতটো দিবৰ বাবে। মোৰ কিছু ঘৰুৱা অসুবিধাৰ বাবে মই পৰা নাছিলোঁ, গতিকে আজি আনিছোঁ। আপোনালোকে আশা কৰোঁ ভিডিঅ'টো ভাল পাব। ধন্যবাদ। এতিয়া ফাৰ্ষ্টতে আপোনালোকে চেণ্ট্ৰ টনটো চিলেক্ট কৰি ল'ব, অকণমান ধুনীয়াকৈ বনাই ল'ব। তাৰপিছত একদম প্ৰি মিউজিক পাৰ্টটোত এনেদৰে আহিব, 16 বাৰ আহিব। আপোনালোকে চাব, এনেদৰে 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 এনেদৰে 16 বাৰ আহিব। এতিয়া খালী খালী লাগিছে, কিন্তু আপোনালোকে বজাওঁতে লগত বেলেগ ইনষ্ট্ৰুমেণ্ট থাকিব নহয়, খালী খালী নালাগিব। ঠিক আছে। তাৰপিছতে ফ্লুটটো আহিব। মই ফ্লুটটো কেনেদৰে বজাব আপোনালোকক ৰাইট হেণ্ড পাৰ্টটো দেখাই দিছোঁ। ফাৰ্ষ্ট এনেদৰে আৰম্ভ হ'ব। মই লাইন এটাৰ টিউনটো কমপ্লিট ফ'ল' নকৰোঁ, মই পাৰ্ট পাৰ্টকৈ আপোনালোকক দেখুৱাম। লাইনবিলাক কমপ্লিট ফ'ল' কৰিলে অকণমান কিছু অসুবিধাৰ সন্মুখীন হ'ব লগা হয়। কোনোবা যদি ইউটিউবৰ লগত জড়িত আছে নিশ্চয় গম পাইছে কেনেধৰণৰ অসুবিধা পোৱা যায়। গতিকে মই আপোনালোকক টুকুৰা টুকুৰকৈ আৰু শ্ল'কৈও দেখুৱাম, অকণমান ফাষ্টকৈও দেখুৱাম, কিন্তু কণ্টিনিউ এটা লাইনৰ টিউনটো মই ফ'ল' নকৰোঁ, আপোনালোকে বেয়া নাপাব। এনেদৰে এটুকুৰা ফাৰ্ষ্ট টুকুৰা, তাৰপিছত নেক্সট লাইনটো এইটো এনেদৰে। আকৌ এবাৰ চাব, এনেদৰে। অকণমান মই শ্ল'কৈ দেখাই দিছোঁ আপোনালোকক। এনেদৰে এনেদৰে। ঠিক আছে। তাৰপিছতে ষ্ট্ৰিঙৰ পাৰ্টটো আহিব। মই ষ্ট্ৰিংটো আপোনালোকক দেখাই দিছোঁ। ফাৰ্ষ্ট নোট কেইটা এইকেইটা, তাৰপিছত এই ফিংগাৰটো এই নোটটোৰ কাৰণে আপোনালোকে ফ্ৰী কৰি থৈ যাব। এনেদৰে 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 আহিব। তাৰপিছত ইয়াৰ পিছতেই অকণমান চেণ্ট্ৰত বাজে, আপোনালোকে পাৰিলে বজাই থৈ যাব চেঞ্জ কৰি, নতুবা গীটাৰক দায়িত্বটো দিব। এনেদৰে এনেদৰে বাজিব। আকৌ এবাৰ চাব আপোনালোকে, এনেদৰে। তাৰপিছত এনেদৰে চেণ্ট্ৰটো ভালদৰে বনাই ল'ব। মই অকণমান জাষ্ট আপোনালোকক দেখুৱাবৰ কাৰণেহে টনটো ব্যৱহাৰ কৰিছোঁ। অকণমান শ্ল'কৈ দেখাই দিছোঁ। এনেদৰে তাৰপিছতে ষ্ট্ৰিঙৰ নেক্সট লাইনটো আহিব। মই সেইটো দেখাইছোঁ। ফাৰ্ষ্ট এনেদৰে যাব। এই ফিংগাৰটো এই নোটটোৰ কাৰণে ফ্ৰী কৰি থৈ যাব। নোট এনেদৰে তাৰপিছত আকৌ চেণ্ট্ৰ অকণমান আহিব। এনেদৰে আকৌ এবাৰ চাব, অকণমান শ্ল'কৈও দেখাই দিছোঁ মই।
আগৰ পৰা আহিছিলে এইকেইটা এতিয়া আহিছে তাৰপিছতে ষ্ট্ৰিঙৰ পাৰ্ট এটা আহিব অকণমান ফাৰ্ষ্ট বাজিব মই আপোনালোকক প্ৰথমতে স্লোৰ পৰা দেখাই দিছোঁ আপোনালোকে চাই ল'ব এই পাৰ্টটো যথেষ্ট ফাৰ্ষ্ট বাজে আপোনালোকে প্ৰথমতে শিকিবৰ কাৰণে গোটেই পাৰ্টটোকে আপোনালোকে তিনিটা পাৰ্ট কৰি ল'ব মই দেখাই দিছোঁ আপোনালোকক ফাৰ্ষ্ট এনেদৰে এইটো ফাৰ্ষ্ট পাৰ্ট আপোনালোকে চাব এনেদৰে মই যিকেইটা ফিংগাৰ যেনেদৰে ব্যৱহাৰ কৰিছোঁ আপোনালোকে তেনেদৰে ব্যৱহাৰ কৰিব তেতিয়া অসুবিধা নহ'ব ছেকেণ্ড পাৰ্টটো চাব এনেদৰে থাৰ্ড পাৰ্টটো চাব আপোনালোকে এনেদৰে আকৌ চাব যথেষ্ট ফাষ্ট বাজে আৰু মিউজিকটো বহুত ক্লিয়াৰো নহয় মই যিমান পাৰোঁ আপোনালোকক নোটকেইটা উলিয়াই আপোনালোকক চিনাকি কৰি দিব বিচাৰিছোঁ হয়তো এটা দুটা নোট ইফাল সিফাল হৈও যাব পাৰে কিন্তু যথাসম্ভৱ হোৱা নাই চাগে মই যিমান পাৰোঁ চেষ্টা কৰিছোঁ আপোনালোকে আকৌ এবাৰ চাব ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এনেদৰে বাজিব এনেদৰে আপোনালোকে ফিংগাৰটো প্ৰেক্টিচ কৰি দিব হৈ যাব আহি যাব ঠিক আছে যথেষ্ট কঠিন কিন্তু মোৰ কাৰণেও কঠিন হৈছিল আৰু ইমান ক্লিয়াৰ নহয় যে মিউজিকটো সেইটো কাৰণে গতিকে আপোনালোকে চেষ্টা কৰিব তিনিটা পাৰ্ট কৰি ল'ব মই দেখুৱাৰ দৰে আহি যাব ঠিক আছে তাৰপিছতেই সন্তুৰৰ পাৰ্টটো আহিব আৰু সন্তুৰ আৰু ফ্লুট একেলগে আহে আপোনালোকে যদিহে বজাব বিচাৰে তেতিয়াহ'লে সন্তুৰটো গিটাৰক দি দিব ফ্লুটটো আপুনি ল'ব এনেদৰে কৰিব ইমান চেঞ্জ কৰি থাকিবলৈ অকণমান অসুবিধাও হয় ঠিক আছে মই দেখাই দিছোঁ আপোনালোকক ফাৰ্ষ্ট পাৰ্টটো এনেদৰে বাজিব তাৰপিছত আকৌ সন্তুৰ বাজিব এনেদৰে তাৰপিছত ষ্ট্ৰিঙৰ এই নোটটো লাগিব ঠিক আছে আপোনালোকে পাৰিব অকণমান চেষ্টা কৰিব মই এতিয়া অলপ অলপ কৰ্ডকেইটা দেখুৱাই দিয়াৰ চেষ্টা কৰিছোঁ যিমানখিনি মিউজিক আছে সেইখিনি মিউজিক বজাওঁতে আপুনি কৰ্ড বজাবলৈ সময় নহয় তথাপিতো কাৰোবাৰ লগত একম্পেনি কৰিলে হয়তো কৰ্ডখিনি দৰকাৰ হ'ব গতিকে মই কৰ্ডখিনি দেখাই দিয়াৰ আপোনালোকক চেষ্টা কৰিছোঁ এতিয়া আপোনালোকে ফাৰ্ষ্ট এই সন্তুৰ পাৰ্টটোত ইয়াতে কৰ্ড নবজালেও হয় আৰু কি কৰ্ড পৰিব বুলি যদি ভাবা হয় তেতিয়াহ'লে জি মেজৰত থাকিলেই হ'ব জি মেজৰ পেলালেই হ'ব ঠিক আছে তাৰপিছতে ফ্লুটৰ পাৰ্টটো আহিব ফ্লুটৰ পাৰ্টটো মই দেখাই দিছোঁ আপোনালোকক ফ্লুটৰ পাৰ্টটোত ফাৰ্ষ্ট জি মেজৰ থাকিব এনেদৰে তাৰপিছত চি মেজৰলৈ গুচি আহিব এনেদৰে তাৰপিছত এ মাইনৰলৈ আহিব এ মাইনৰ কাৰণে এ চি ই এই তিনিটা নোট লাগে মই এ চি এইফালে ধৰিছোঁ আৰু ইটো এইফালে ধৰিছোঁ এনেদৰে এ চি ই এনেদৰে এইখিনিত আপোনালোকে এ মাইনৰলৈ আহিব তাৰপিছত তালৈকে আপোনালোকে এ মাইনৰতে থাকিব তাৰপিছত জি ডি নোটটোলৈ আহোঁতে আপোনালোকে জি মেজৰলৈ গুচি যাব এনেদৰে এই লাইনটো বাজি থাকোঁতেই ষ্ট্ৰিঙৰ পাৰ্টটো আহিবই নহয় ফাৰ্ষ্ট আপোনালোকে জি মেজৰতে থাকিব এনেদৰে এইটো পুৰা চেণ্ট্ৰত বাজে নহয় মই ষ্ট্ৰিঙতেই দেখাই দিছোঁ ইমান চেঞ্জ কৰি থাকিব দুখন হাতেৰে অকণমান এজন মিউজিচিয়ানে অসুবিধা হয় গতিকে মই ষ্ট্ৰিঙতে দেখাই দিছোঁ জাষ্ট আপোনালোকক কৰ্ডকেইটা দেখাই দিছোঁ এনেদৰে আকৌ এবাৰ চাব তাৰপিছত এ মাইনৰলৈ আহিব এনেদৰে
আকৌ জি মেজৰলৈ গুচি যাব এনেদৰে এনেদৰে তাৰপিছত চেণ্টাৰৰ পাৰ্টটো আহিব নহয় চেণ্টাৰৰ পাৰ্টটো মই ষ্ট্ৰিঙতে দেখাই দিছোঁ এনেদৰে আপোনালোকে জি মেজৰতে থাকিব যদিহে কাৰোবাৰ লগত বজায় ঠিক আছে আপোনালোকে ইমানখিনি চেঞ্জ কৰোঁতে অসুবিধাও হ'ব পাৰে তেতিয়া আপোনালোকে গিটাৰিষ্ট আৰু কিবৰ্ডিষ্ট দুইজনে মিলাই ল'ব তেতিয়া অসুবিধাটো নহ'ব ঠিক আছে মই এতিয়া গীটাৰৰ পাৰ্টটো দেখাইছোঁ আপোনালোকক লগে লগে এই কাউণ্টাৰ মিউজিকটো আহিব ষ্ট্ৰিঙত এনেদৰে তাৰপিছত তিৰবিৰ তৰা জলে নয়নত এইটো আহিব এই কাউণ্টাৰটো আহিব ইয়াৰ পিছত এনেদৰে আকৌ এবাৰ চাব এনেদৰে তাৰপিছত এই লাইনটো বজাৰ শেষত লাইনটো শেষ হওঁতেই এটা কাউণ্টাৰ মিউজিক বাজিব এনেদৰে ডাবল ফিংগাৰিং হ'ব এই দুটা ফাৰ্ষ্ট আপোনালোকে দিব তাৰপিছত এই দুটা দিব তাৰপিছত এই দুটা দিব এনেদৰে অসুবিধা হ'লে আপোনালোকে এই দুটা নোটো বজাব পাৰে নতুবা এই দুটা নোটো বজাব পাৰে পাৰিলে এই দুটা বজাব এনেদৰে তোমাৰে নিবিড় মৰম এনেদৰে আকৌ জিলমিল জুন জলে কপালত আহিব এই গোটেই পাৰ্টটো আকৌ এবাৰ ৰিপিট হ'ব মই নেদেখুৱাওঁ আৰু আপোনালোকে জানিবই ইমান কঠিন নহয় সহজ মই কৰ্ডকেইটা দেখাই দিছোঁ আপোনালোকক ফাৰ্ষ্ট জি মেজৰ থাকিব আপোনালোকে কাউণ্টাৰটো বজাওঁতে একেটা কৰ্ডতে থাকিব তাৰপিছত তেতিয়ালৈকে জিটা থাকিব এইটোত আপোনালোকে জি মেজৰটো থাকিব পাৰিব আৰু ইচ্ছা কৰিলে বি মাইনৰলৈও যাব পাৰিব এনেদৰে বি মাইনৰ বি ডি এফ চাৰ্প বি ডি এফ চাৰ্প মই এইফালে ধৰিছোঁ এনেদৰে তাৰপিছত চি মেজৰলৈ আহিব শেষত জি মেজৰলৈ আহিব ঠিক আছে এনেদৰে বি মাইনৰো থাকিব পাৰিব নতুবা জি মেজৰো থাকিব তাৰপিছত চি মেজৰলৈ আহিব মই শেষৰ কাউণ্টাৰটো নাই বজোৱা কাৰণ বজাই থাকোঁতে আকৌ লগতে কাউণ্টাৰটো বজাব অকণমান অসুবিধা হয় যিহেতু আপোনালোকে কাৰোবাৰ লগত বজালে কি কৰিব তেওঁ গাব গতিকে তেওঁ গোৱাৰ ওপৰত আপোনালোকে কাউণ্টাৰটো বজাবলৈ অসুবিধা নহ'ব